ৰাতিপুৱা এনেকেই আমি সাধাৰণভাৱে কিবা এটা খাই মেলি সাজু হৈ ললোঁ। হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? সকলো ভালে আছে নিশ্চয়, আৰু আমিও ভালে আছোঁ। আৰু এয়া চাওকচোন, আজি আমি যাবৰ বাবে ৰেডি হৈ গ'লোঁ। পিছে ক'ত যাম গম পাইছেনে বাৰু? আমি এতিয়া গৈ আছোঁ জিৰ' ভেলীলৈ, আৰু যিহেতুকে আমি অকণমান লং ড্ৰাইভত যাম, গতিকে আমি ফুল টেংকি কৰি তেল ভৰাই ললোঁ। আৰু এতিয়া ৰাতিপুৱা 6 বাজিছে, আৰু চাওকচোন আকাশত বেলিটোৱে বৰ সুন্দৰকৈ দেখা দিছে। আমি এতিয়া আহি আহি অৰুণাচলত সোমাই গ'লোহি, আৰু চাওকচোন ভিউটো ইমান যে মজা লাগিছে নহয়, সেইবাবেহে আপোনালোকক দেখুৱাওঁ বুলি ইয়াতে ৰৈ দিলোঁ। আমি ৰোৱা ঠাইডোখৰতে নদী এখন বৈ আছিলে, আৰু ভাবিলোঁ বোলো আপোনালোককো দেখুৱাই দিওঁ। আৰু এনেও ৰাতিপুৱাৰ সময়ত এনেকুৱাবোৰ দৃশ্য দেখি কিবা এটা ভালেই লাগে। আৰু অলপ আঁতৰলৈ চাই দিয়কচোন, সৌ যে পাহাৰখন দেখিছে, দেখি কিবা এটা ভাল লাগি গৈছে ন? আৰু ৰাতিপুৱাৰ এই সময়কণ চাগে সকলোৰে প্ৰিয় ন? আমি এতিয়া আকৌ আগলৈ বুলি আগবাঢ়িলোঁ। আৰু এয়া চাওকচোন আমাৰ লগত বাৰু কোন কোন আহিছে, নিশ্চয় ধৰিব পাৰিছে। ৰাস্তাৰ কাষতে দোকান এখন দেখি আমি বোলো কিবা এটা খাই লওঁ বুলি সোমাই গ'লোঁ। আৰু এয়া চাওকচোন আকৌ গন্তব্যস্থানলৈ বুলি আগবাঢ়িলোঁ। আৰু এইবাৰ চাওক কিমান যে কুঁৱলীৰ মাজে মাজে আমি আগবাঢ়িছোঁ নহয়, একো যে দেখিয়ে পোৱা নাই। দেখিছেনে বাৰু, এই ৰাতিপুৱা 9 বজাতে সকলোৱে লাইট জ্বলাই জ্বলাই অহা যোৱা কৰিব লগা হৈছে। আৰু এতিয়াও পিছে 0 লৈ 53 কিলোমিটাৰ আছে। আৰু এয়া আমি পাহাৰৰ মাজে মাজে ৰাস্তাদি আগবাঢ়িলোঁ। আৰু এইবাৰ আহি আমি 0ৰ নিচেই ওচৰ পাই গ'লোহি। আৰু এয়া দেখিছেনে পাহাৰ দুখনৰ মাজেৰে যে কেনেকৈ নদীখন বৈ আহিছে, ইমান ভাল লাগিছে ন? আৰু আমি ফটো দুখনমান মাৰি ল'লোঁ সকলোৱে। আৰু এইবাৰ আমি হোটেলত সোমালোঁ ভাত খাওঁ বুলি, যিহেতুকে এতিয়া ৰাতিপুৱা 10:30 বাজিছে আৰু সকলোৰে বৰকৈ ভোক লাগিছে। আৰু আমি এয়া ভাত খোৱাৰ বাবে বহি ল'লোঁ। আৰু এইবাৰ আমি বিশালত সোমালোঁ, কাৰণ আমি ঠাণ্ডাৰ বস্তু একোৱে অনা নাছিলোঁ। আৰু এইবাৰ ল'ৰালৈ বুলিও আৰু আমালৈ বুলিও সৰু সুৰা দুটামান কাপোৰ কিনি সকলোৱে পিন্ধি ল'লোঁ। আৰু এয়া চাওকচোন এইবাৰ আমি আহি আহি 0ৱে পালোহি। আৰু আৰু ইয়াত যে ঘৰবিলাক ইমান ধুনীয়া লাগিছিল নহয়, আৰু ৰাস্তাটো কিমান যে পৰিষ্কাৰ হৈ আছিল। আৰু ইয়াতে কিন্তু বতৰটো বৰ সেমেকা হৈ আছিল। আৰু এইবাৰ আমি আহিলৈ চেহ লেকলৈ বুলি ৰাওনা হ'লোঁ। আপোনালোকে বাৰু কেতিয়াবা গৈছেনে? আৰু আমাৰ এতিয়া 2 মিনিট লাগিব বোলে। আৰু এয়া আমি আহি আহি চেহ লেকৰ ওচৰ পালোহি, কিন্তু এতিয়া মানুহক সুধি গম পালোঁ যে ইয়াত বোলে এতিয়া চেহ লেকখনলৈ যাব নোৱাৰি, আৰু বোলে অইন এটা বাটেদি যাব লাগিব। কিন্তু গুগল মেপত কিন্তু তেনেদৰে দেখুৱাইছিল। আপোনালোককো কৈছোঁ, কেতিয়াবা গুগল মেপৰ কথা বিশ্বাস কৰিলে বিপদত পৰিব দেই, যেনেদৰে আজি আমাৰ হ'ল। আৰু আমি শেষত সিদ্ধান্ত ল'লোঁ যে এইবাৰ আমি আকৌ বেলেগ এটা ৰাস্তাৰেদি ঘূৰি যাওঁ, আৰু মানুহক সোধা পোছা কৰি অইন এটা ৰাস্তাৰেদি চেহলেকলৈ বুলি ৰাওনা হ'লোঁ। আৰু এয়া আমি চেহলেকলৈ সোমাই যোৱা ৰাস্তাটো পাই গ'লোহি। ইয়াত যে ইমান মানুহৰ ভিৰ আছিল নহয়, সেয়া চাগে আপোনালোকক বেলেগকৈ নক'লেও হ'ব। ইয়াতে থকা গাড়ীবোৰ দেখি গম পাইছেই কিমান যে মানুহৰ ভিৰ হৈ আছে। আৰু অৱশেষত আমি আহি পাই গ'লোহি চেহলেকত। বহুত ঠাই যে বিচাৰি বিচাৰি এতিয়া পাইছোঁহি জানেনে? আৰু এতিয়া আমি টিকেট কৰিবলৈ বুলি গৈ আছোঁ। আৰু ইয়াতে টিকটৰ মূল্য 20 টকা। সকলোৱে টিকট কৰি লৈ আমি ভিতৰলৈ বুলি সোমাই গ'লোঁ। ৱাও, ইমান যে ধুনীয়া দৃশ্য ন! আৰু এই নদীখনৰ পানীবোৰ দেখিছেনে, ইমান যে শান্ত হৈ আছিল। আৰু আপোনালোকে ইয়াতে বোট চলাবলৈ পাৰিব। আৰু ইয়াত দেখিছেনে মানুহবোৰ, আৰু ইয়াত লাহে লাহে বৰষুণ দিয়া আৰম্ভ কৰি দিলে। আৰু সকলোৱে এইবাৰ জুই একুৰা ধৰি বহি ল'লোঁ, কাৰণ ইমানেই যে ঠাণ্ডা পৰিছে নহয়, আমাৰ অসমৰ ফালৰ মানুহবোৰ যে ইয়াত থাকিবলৈ সাধাৰণভাৱে বহুত টানেই হৈ পৰিছে। ইয়াতে সকলোবোৰ মানুহে জেকেট চোলা এনেদৰে পিন্ধি থকাই দেখিছোঁ, কিন্তু আমাৰ অসমৰ ফালৰ পৰা যোৱা মানুহবোৰে একো পিন্ধা নাই দেই। আৰু এতিয়া আমি ভিতৰৰ ফালে সোমাই গৈ আছোঁ, ইয়াতে ফটো এখনো উঠি ল'লোঁ। আৰু এইবোৰ বোলে আপোনালোকে চলাব পাৰে, কিন্তু এতিয়া এইবোৰ বিকল হৈ পৰি আছে। আৰু এইখন হ'ল চিলড্ৰেনসকলৰ বাবে, ইয়াতে সৰু সৰু ল'ৰা ছোৱালীবিলাকে
কিবা কিবি উঠি পড়ব পারে, কিন্তু এই বিষয়ে ভালক নজানিল দেই। আপনালোক অলপ ভালদরে দেখাই দিল, কেতিয়াবা যদি আপনাদের সময় পায় নিশ্চয় ইয়ালে আহিব, লড়া ছলীবিলাকেও বহুত ভাল পাব আর আপনাদেরও মনবর ভাল লাগি যাব। আর মোর যে ইমান ভাগর লাগিছিল নহয় যেহেতুকে পাহাড়ের রাস্তা, গতি অকনমান জিরাই লৈছিল, আকৌ ইয়া আগলৈ বুলি খোঁজ ললো। যেহেতুকে পাহাড়ের রাস্তা আর খলা বোমা আর তাতে বরষুণও দি আছে, আর আমার আহি আহি অল্প ভাগরও লাগি গৈছে গৈ দেই। আর ইয়া দেখিছেনে আঁতরের দৃশ্যব ইমান যে ধুনিয়া লাগিছে নহয়, আমি সকলে ইয়াত অকনমান বহি ললো। আর এই আঁতরত নদীখনের মাজত দেখিছেনে বহুত চলি আছে, আর আমার হোন মানুহেও ইয়াত উঠিবর বাবে উৎপাত লগাই আছে। ইমান যে ডাঙর এলাকা নহয়, আমি সকলে অল্প বহি বহি জিরাই জিরাইহে আগলে বলে আগবাড়ি পারিছো। আর আমার হোন মানুষে পাপাকর আগত খুড়া ক্ষেত্রের আগত ইমান যে কথা কই আছে, সকলে তার কথা শুনি শুনি হাঁহি আছে। আমি যাব না উঠিবলে দিয়া, বলা বলা আহা যাও, আমি যাও আহা। আর আমি এতিয়া আগলে বলে আগবাড়িল, ইমান যে ভাল লাগিছিল নহয় ইয়াতে থাকি, ইমান সুন্দর পরিবেশ, চারিওফালে সেউজিয়া আর মাজতে নদীখন আর কাষে কাষে পাহাড়, এনেকুৱা সুন্দর পরিবেশ। আর যে এয়া মাটির আপনাদের রঙা রঙা দেখিছে, এইবোৰ কিন্তু গছৰ পাতহে দেই, নিশ্চয় ধরব পাৰিছে আপনাদের। আর এই নদীখন যে দেখিছে, নদীখনের কাষে কাষেহে রাস্তাটো গৈ আছে, আর আমিও আগলৈ বুলি গৈ আছো যেহেতুকে বহুত ডাঙৰ এলেকা হয়। আর এই আছে হেলেকর সম্পূর্ণ দৃশ্যই আপনাদের দেখাই দিছো, আপনাদের বারো কেনকা পাইছে জানাবসুন দেই। কেতিয়াবা বারো ইয়ালে আহিছেনে, আর যিসকলে আহি পাইছে তেওঁলোকে নিশ্চয় কমেন্ট করিব। আর ইয়াতে আপনাদের আহি থাকতে ফাস্টফুডের দোকানও পাই যাব, ইচ্ছা করলে আপনাদের কিবা অল্প খাইও লব পারে। আর ইমান যে ঠান্ডা লাগিছিল, লগতে আকো বরষুণও পড়ি আছিল। আর এয়া আমি বোটত উঠিবর টিকট করে ললো, আর নদীখন যে ইমান শান্ত হয়ে আছিল ন, বতরটো বড় গুমা হয়ে আছিল, আর বরষুণও পড়ি থাকার আমি অল্প টাইম রই দিবলগিয়া হল। আর এয়া আমি লাইফ জেকেট পিন্ধি লৈ এবার নাওত উঠিবলৈ বলে রেডি হয়ে ললো। আমার হুন্দনে পিছে অকনমান ভয় করেছিল দেই, কিন্তু তাক ধরি আমি লৈ গলো। আর এয়া আমি এবার নাওত উঠি ললো গৈ আর ধুনিয়াক বহি ললো। আর এয়া আমার নাওয়ে গতি করলে ভাল লাগছে, খুব ভাল পাইছে।
আৰু ইয়াতে পেডেল বোটৰ বাবে ল'ব 50 টকা আৰু মটৰ বোটৰ বাবে ল'ব 100 টকা। আৰু আমাক এই বোটখনে 10 মিনিটৰ বাবে ঘূৰাই লৈ ফুৰিলে। আৰু বোটৰ পৰাই দৃশ্যটো দেখিবলৈ বেছিকৈ মনোমোহা আছিল। আৰু ইয়াতে বোলে ভেৰিয়াছ চিনেমাবোৰ শ্বুটিং হৈছিল। তাৰোপৰি বোলে আৰু বহুতকেইখন চিনেমাও ইয়াতে শ্বুটিং হৈছিল। আৰু নামৰ পৰা নামি লোৱাৰ পিছত আমাৰ অলপ ভোক লাগিল আৰু আমি তাতে থকা ৰেষ্টুৰেণ্ট এখনলৈ বুলি সোমাই গ'লোঁ। আৰু ইয়াতে আমি অলপ সৰু সুৰা কিবাকিবি বস্তু খাই ল'লোঁ। আৰু এয়া দেখিছেনে ইমান ধুনীয়াকৈ যে ডেকৰেশ্যন কৰি থৈছে নহয়। আৰু এয়া আমি সকলোৱে ঝুলনাও জুলি ল'লোঁ। আৰু ইমানেই সুন্দৰ পৰিৱেশ যে মই ইয়াতে এটা ৰিলছ নবনোৱাকৈ নোৱাৰোঁ। আৰু আপোনালোকে যদি ৰিলছটো চাব বিচাৰে তেন্তে মোৰ ইনষ্টাগ্ৰাম আইডিত গৈ পিনি চেক কৰিব পাৰে। আৰু ইয়াৰে লিংক এটা মই আপোনালোকক তলত দি দিম ডেছক্ৰিপশ্যন বক্সত। এইবাৰ আমি চিয়ালেকৰ পৰা ওলাই পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু আমি শুনিছিলোঁ বোলে ইয়াতে নিজে হোৱা এটা শিৱ মন্দিৰ আছে। আৰু আমি সেই নেচাৰেল শিৱ মন্দিৰটোৰ ফালে আগবাঢ়িলোঁ। কিন্তু আমি আমাক গুগল মেপে বেলেগ ক'ৰবাৰ হেপোৱা লাগে। আমি কিন্তু সেই সাৰ্বজনীন শিৱ মন্দিৰটো লগ নাপালোঁগৈ। হ'লেও আমি গাড়ীৰ পৰা সকলোৱে মূৰটো দুৱাই আশীৰ্বাদ ল'লোঁ সেইভাগ মন্দিৰলৈ। আৰু আমি এইবাৰ সিদ্ধান্ত ল'লোঁ যে আমি বেলেগ ক'ৰবাৰ ফালে যাম। কিন্তু আমি কলৈ যাম সেয়া চাবৰ বাবে নেক্সট ভিডিঅ'লৈ ৰ'ব লাগিব। আৰু আমাৰ নেক্সট ভিডিঅ'টো পাবৰ বাবে আপোনালোক সকলোৱে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ঠিক আছে, তেন্তে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। ধন্যবাদ।